নমস্কাৰ, আজি ঘুগুনি চাটৰ ৰেচিপি এটা লৈ আহিছোঁ। ঘুগুনি বনাবলৈ মটৰখিনি গোটেই ৰাতি তিয়াই ৰাখিছিলোঁ। এইখিনি ধুই লৈ কুকাৰত দি ল'লোঁ। এটা আলু 4 ফাল কৰি দি দিছোঁ। 1 গ্লাছ পানী দি তাত সোৱাদ অনুসৰি নিমখ, আধা চামুচ হালধি দি কুকাৰৰ ঢাকনখন বন্ধ কৰি লৈ 5টা চিটি মাৰিবলৈ দিলোঁ। কুকাৰৰ গেছটো যোৱাৰ পিছত গৰম কেৰাহী এখন লৈ তাত তেল দি তেলখিনি গৰম হ'বলৈ দিলোঁ। তাৰ পিছত তাত আধা চামুচ গোটা জিৰা দিলোঁ। এতিয়া এটা কাটি লোৱা পিঁয়াজ দি পিঁয়াজৰ ৰংটো সলনি হোৱালৈকে 2 মিনিট সময় ভাজি থাকিলোঁ। গেছৰ ফ্লেমটো মিডিয়ামতে ৰাখিছোঁ। পিঁয়াজৰ ৰংটো সলনি হওঁতে তাত আধা চামুচ আদা আৰু নহৰুৰ পেষ্ট দি গোটেইখিনি ভালকৈ লৰাই ল'লোঁ আৰু তাৰ পিছত তাত এটা সৰুকৈ কাটি লোৱা বিলাহী দি দিছোঁ। বিলাহীখিনি 3 মিনিটমান ভাজি লৈ তাত আধা চামুচ জলকীয়া গুড়ি, অলপ নিমখ আৰু আধা চামুচ হালধি দি বিলাহীৰ কেঁচা গোন্ধটো যোৱালৈকে ভাজি থাকিলোঁ। বিলাহীখিনি ভালকৈ সিজি যাবলৈ তাত আধা গিলাচ পানী দি অলপ উতল আহিবলৈ দিলোঁ। অলপ উতল আহিলে 1 চামুচ ধনিয়া গুড়ি, আধা চামুচ জিৰা গুড়ি দি গোটেইখিনি ভালকৈ লৰাই ল'ম আৰু মটৰখিনি ঢালি দিম। আলুবোৰ মাজে মাজে ভাঙি দিছোঁ আৰু মটৰখিনি অলপ উতলিবলৈ দিছোঁ। দুই মিনিটমান মটৰখিনি উতল খালে তাত আধা চামুচ গৰম মছলা দি পুনৰ গোটেইখিনি ভালকৈ লৰাই ল'ম। এনেদৰে মটৰখিনি ৰেডি হোৱাৰ পিছত বাতি এটাত উলিয়াই লৈছোঁ। ঘুগুনিখিনিতো ৰেডি হৈ গ'ল, কিন্তু চাট বনাবৰ কাৰণে কেইটামান বস্তু লাগিব। তাৰ কাৰণে দুবিধ চাটনি আৰু দৈ লৈছোঁ। ইয়াৰে গ্ৰীণ চাটনিটো বনাবলৈ ধনিয়া 2 মুঠি, আদা নহৰু 3টা কেঁচা জলকীয়া আৰু অলপ পানী দি মিক্সিত মিহি কৰি ল'লোঁ। আৰু ৰঙা চাটনিটো বনাবলৈ ৰেডিমেড টমেটো চচ, চিলি চচ আৰু মিঠা লাগিবলৈ অলপ আধা চামুচমান মৌ জোল দি মিক্স কৰি লৈছোঁ। দৈখিনি মিঠা দৈ লৈছোঁ, এইখিনিও অলপ ফেটি লৈছিলোঁ। এতিয়া ঘুগুনিৰ ওপৰত 1 চামুচ দৈ, 1 চামুচ গ্ৰীণ চাটনি আৰু ৰঙা চাটনি দি ল'লোঁ। তাৰ ওপৰত মিহিকৈ কাটি লোৱা বিলাহী আৰু পিঁয়াজ দিলোঁ। অলপ চাট মছলা, কাটি লোৱা জলকীয়াৰ টুকুৰা, ধনিয়া পাত আৰু ওপৰত ভুজিয়া দি ল'লোঁ। এয়া ঘুগুনিৰ চাট ৰেডি হৈ গ'ল। খাবলৈ বহুত সোৱাদ হৈছিল। ঘুগুনিটো ঘৰত বনাই থকা হয়েই। এইবাৰ এনেকৈও খাই চাবচোন। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব।